টাটা য়োদ্ধা 2.0 এখন গাড়ি রিভিউ মোৰ চেনেলত দিব গৈছো মই টাটা মটৰছ আৰু আপোনালোকক অশেষ ধন্যবাদ জনাইছো যাতে এইখিনি অপৰচুনিটি আপোনালোকে দিলে যেতিয়া যাতে মই এই চেনেলত মই এই গাড়ীৰ ৰিভিউটো দিব পাৰো আৰু আপোনালোকলৈতো বিশেষকৈ ধন্যবাদ কাৰণ আপোনালোকে ইমান মৰম দিছে এইখিনি সময়তে ইমান কম সময়ৰ ভিতৰতে মই এইটো এটা পৰ্যায় পাবলৈ সক্ষম হৈছো আৰু ময়ো আশা কৰিছো যে এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক যদি শেষলৈকে চাই মানে কি হ'ব আৰু মানুহৰ ওচৰলৈ এই ভিডিঅ'টো ৰিকমেণ্ডেশ্যন যাব তো মই আৰু এনেকুৱা কাম পাম চ' সেই কামৰ পৰাই মই বেলেগ বেলেগ অসমৰ যিখিনি মই খেতিয়কৰ বাবে কাম কৰি থাকোঁ অসমৰ কৃষকখিনিৰ বাবে কাম কৰি থাকোঁ এইখিনি কাম কৰাত মই খুব আগবাঢ়ি যাবলৈ সুবিধা হ'ম আৰু আজি আপোনালোকক দেখাই আছো টাটা মটৰছে যিটো নতুন ছিক্স ফেজটো যিটো লঞ্চ কৰিছে তাৰে য়োদ্ধা 2.0 গাড়ীখনৰ ৰিভিউ আৰু এই বিষয়ে মোৰ সবিশেষ জনাবলৈ মোৰ লগত আছে ভাস্কৰ জ্যোতি গগৈ আপোনাক স্বাগতম জনাইছোঁ ভাস্কৰ দা হ'ল আমাৰ যিটি আমাৰ যি শিৱসাগৰৰ সোণপুৰত নতুনকৈ বৰা অটোমোবাইল যিটো অপেনিং কৰিছে তাৰে ব্ৰাঞ্চ মেনেজাৰ হয় তো তেওঁৰ লগত জানো যে গোটেইখিনি গাড়ীখনৰ কি ফিচাৰ আছে আগতে আপোনালোকে শুনি আছিলে বি এছ ছিক্স গাড়ীবিলাক চাউণ্ড কম হয় পলিউশ্যন কম হয় প্লাছ মাইলেজটো বেছি পায় এতিয়া বি এছ ছিক্স ফেজটো কি কৰিছে টাটা মটৰছে যিটো বি এছ ছিক্সতকৈ আপগ্ৰেড কৰি বি এছ ছিক্স ফেজ লঞ্চ কৰিছে য'ত আপুনি মাইলেজটো আগৰ গাড়ীতকৈ বেছি পাব ঠিক আছে ইয়াৰ ফিচাৰ্ছবিলাকো অলপ বেলেগ চেঞ্জ হ'ব আগতে য়োদ্ধা আমি য়োদ্ধাত তিনিটা মডেল পাইছিলোঁ 1250 1500 আৰু 1700 এতিয়া বি এছ ফেজটোত টাটা মটৰছে কি কৰিছে 2000 কেজি পেলোডৰ টাটা য়োদ্ধা 2.0 নতুনকৈ লঞ্চ কৰিছে মানে 2000 কেজি পাৰিব 2.0 আগৰ 1700 কেজি আছিলে এতিয়া 2.0 ইয়াৰ আপোনাৰ পেলোড কেপাচিটি হ'ব ইয়াৰ যদি আপোনাৰ লুক চাই ডিজাইন চাই ইয়াৰ বহুত আপোনাৰ ষ্টাইলিছ হয় গাড়ীখন দেখিবলৈও আপোনাৰ বহুত ধুনীয়া হয় আচলতে আপোনাৰ গাড়ীখনত বহুত ফিচাৰ্ছ আপগ্ৰেড কৰিছে টাটা মটৰছে আপোনাৰ য়োদ্ধা 2.0 আপোনাৰ আগৰ যিটো আছিলে বাম্পাৰটো যদি চাই ইয়াত আপুনি এটা চেঞ্জ পাব য়োদ্ধাত ইয়াত 3 মেটেলিক বাম্পাৰ হয় ইয়াত আপোনাৰ পাৰ্ট পাৰ্ট হয় এইফালে বোলে লেফ্ট হেণ্ড বোলে ৰাইট হেণ্ড চাইডৰ বাম্পাৰটো ভাল এইটো পাৰ্ট পাৰ্টকৈ লগাব পৰা যায় ইয়াৰ কাৰণে শ্ব' এটাও বেলেগ আহিছে আৰু লাইটটো চেঞ্জ কৰিছে লাইটটো চেঞ্জ হৈছে লাইটটো এটো কি হল ৰম্বাস লাইট বুলি কয় ৰম্বাস লাইট লাইটটো চেঞ্জ আৰু ইয়াতে গ্ৰিল আহিলে এটো ক্ৰোম বুলি কয় ন ক্ৰোম ফিনিশ কমপ্লিট টাটা ক্ৰোম ফিনিশত তাৰ পিছত এই গাড়ীখনৰ কালৰটো খুব ভাল আছে কি কালৰ এভেলেবল থাকে এটা আমাৰ হোৱাইট আৰু এটো কালৰ পাই যাব হোৱাইট আৰু এটো কালৰ এভেলেবল ন কোৱা ধৰণৰ ইঞ্জিন টাটা ইয়াত ব্যৱহাৰ কৰিছে এটো আপোনাৰ 100 হৰ্স পাৱাৰ ইঞ্জিন হয় ডাইক্ৰো ইঞ্জিন হয় এটো টাটা আৰু আপোনাৰ যিটো গ্ৰাউণ্ড ক্লিয়েন্স হয় ইয়াৰ 215 হয় গ্ৰাউণ্ড ক্লিয়েন্স মানে ইয়াৰ যিটো মাটিৰ পৰা যিটো স্পেচ আছে এইটো ন মানে যাতে বেয়া ৰাস্তাৰ কাৰণে একো প্ৰব্লেম নাই আপুনি হিল চাইড ইয়াত চলালেও মানে ইয়াত আপোনাৰ ক্লিয়েন্স গ্ৰাউণ্ড ক্লিয়েন্সটো 215 থকাৰ কাৰণে আপোনাৰ ইমান এটা আৰু টায়াৰ চাইজ কি দিছে টায়াৰ চাইজ 16 আগৰ যিখন বি এছ ছিক্স আছিলে সেইখনতকৈ ইয়াৰ কেবিনটো অলপ ডাঙৰ আপুনি এডজাষ্ট কৰিব পাৰে ড্ৰাইভাৰজনৰ কাৰণে নিজৰ কমফৰ্ট কৰি ল'ব পাৰে আপুনি যেনেকুৱা পজিচনত লাগে তেনেকুৱা আৰু আপোনাৰ ইয়াৰ যে ষ্টিয়াৰিংডাল আপুনি এডজাষ্ট কৰি ল'ব পাৰে যেনেকুৱা ৰিকুৱাৰমেণ্টত মানে যোনফালে তল আপ ডাউন কৰিলেও য'ত কাষ্টমাৰজনৰ সুবিধা হয় যেনেকৈ চলাবলৈ ড্ৰাইভাৰজনক সেইটো কাৰণে হেৰি কৰিব পাৰে আৰু আপোনাৰ ইয়াত ব্লোৱাৰটো আছে আপুনি এইটো পাব যিটো আপোনাৰ ধৰি লওক বেছি গৰমত আপুনি থাকিব নালাগে আপুনি ফেন চলাইও যাব পাৰিব প্লাছ আপোনাৰ ইয়াতে এটা জি পি এছ আছে সেইটো আগৰ গাড়ীবিলাকত অহা নাছিলে বি এছ ছিক্স ফেজ টুৰ পৰা এটা জি পি এছৰ তাৰমানে আপোনাৰ মালিকজনে আপোনাৰ চাই থাকিব পাৰিব গাড়ীখনত তেল কিমান আছে ড্ৰাইভাৰ বিহেভিয়াৰ ড্ৰাইভাৰজনে গাড়ীখন কেনেকৈ চলাইছে তাত কমপ্লিট সেইটো বস্তু আপোনাৰ মোবাইলত শ্ব' কৰি থাকিব এইটো মানে এটা ফ্লিট এছ যিটো এপ আছে সেই এপটোৰ থ্ৰুদি মানে গোটেইখিনি চাই থাকিব চব পাই থাকিব টাটা মটৰছে কমপ্লিট এটা ফ্ৰীকৈ দিছে অ'কে গাড়ীখনৰ লগত লাগি আছে কি ফিচাৰ্ছ বুলি ক'লে ইয়াতে পেলোডটো কিমান আছে গাড়ীখন পেলোড আপোনাৰ 2000 কেজি পেলোড হয় 2000 কেজি ন আৰু কিমান এইটো চাইজটো কেনেকুৱা আপোনাৰ এইটো আপোনাৰ দীঘলটো আছে 8 ফুট 7 ইঞ্চি আৰু বহলটো আপোনাৰ 6 ফুট আছে 6 ফুট আছে 6 ফুট আছে আৰু যদি আমি পিছফাললৈ চাওঁ পিছফাললৈ আহি গ'ল ইয়াতে বাম্পাৰ দিছে সেইটো আপোনাৰ বাম্পাৰটো পিকআপ বডি বুলি কয় বডি টাইপটো আপোনাৰ পিকআপ বডি হয় আৰু আপোনাৰ ইয়াত চেঞ্চৰ আছে কমপ্লিট চেঞ্চৰ চেঞ্চৰে আপোনাৰ পিছফালে কিবা মানুহ থাকিলে বা কিবা থাকিলে এইটো কমপ্লিট সি তাত আপোনাৰ চেঞ্চৰে ছিগনেল দিব ড্ৰাইভাৰ মানে বেক কৰিলেও চেঞ্চৰ আছে আমি যিবিলাক গাড়ী দি আছো গাখীৰ হওক পানী হওক তাৰপিছত আপোনাৰ চাহপাতক ইয়াত যদি পাতটো বেছিকৈ নিয়ে জ্বলাৰ চান্স নাথাকে আগতে কি হয় 1700 কেজি থাকিলে তাত 2000 কেজি লৈ যায় 300 কেজি বেছিকৈ অভাৰ হৈ যায় সেইটো কাৰণে পাতটো জ্বলাৰ চান্স থাকে এতিয়া ইয়াত কি হৈছে 2000 কেজি পেলোড হোৱাৰ কাৰণে টাইম টু টাইম আপুনি ফেক্টৰীত পাত নজ্বলোৱাকৈ অকণমান লাহেকৈ গ'লেও
কি পাবগে টাইম মানে আৰু যদি বেছি নিব পাৰিব বছু নিব পাৰিব আৰু যদি আগত পানী বটল ইয়াত বলে হাতিটা ধৈছিল এক্সাম্পল দিছো হাতিটা বুলি কোনা ইয়াত তেতিয়া আপোনাৰ দিঘল হৈ যোৱা কাৰণে ইয়াত 80 টা 20 টা পানী বটল পুৰা বহাই নিব পাৰিব গাখীৰ ক্ষেত্ৰতো আপুনি গাখী যিমান আপোনাৰ আগত যিমান কেন বহে তাতকৈ আপুনি বেছিকে ইয়াত নিব পাৰিব মানে এখন এক্সট্ৰা লং ন অলপ আগত কেনে মাইলেজটো কেনে পাব মাইলেজটো সব 16 টু পাই যাব 16 মাইলেজ ন মাইলেজটো ক্ষেত্ৰত কি যেতিয়া আপুনি গাড়ীখন লুডত যাব ইয়াতে এটা সুইচ আছে আপুনি গাড়ীখন লুডত যাব তেতিয়া এই বুটামটো দবাই যাব নালাগে ই যাওঁতে যিমান তেল খাব খাব দিব যেতিয়া খালি গাড়ীখন আহিব ইকো সুইচত আহিলে ই তেলটো বচাই দিব ওকে তেল ফুয়েল কনজাম্পশনটো মানে লুডত ভাল হয় ইয়াতে দিছে এটা লাইট ন এটা তো লোক ৰাতি কাৰণে যেটো লাইট থাকিলে লাইট ড্ৰাইভাৰ কাৰণে খুব সুবিধা হল আৰু বস্তু ৰাখিবলৈ হলে ড্ৰাইভাৰ জায়গা দিছে নেকি স্পেচ এটো আছে ন এটো বস্তু ৰাখিবলৈ এটো আছে ধুনীয়াকৈ লক কৰিব পাৰে আৰু চাৰ্জাৰ পইণ্টো আছে চাৰ্জাৰ পইণ্টো আছে ন ইফালে আৰু গিয়াৰটো কিমানটা ইয়াতে গিয়াৰটো পাঁচটা গিয়াৰ পাঁচটা গিয়াৰ এই বেলেগ গিয়াৰ ফায়াৰ কাৰণে এটো যিটো ব্যৱস্থা এই গাড়ীখনৰ আছে ওকে এটো ফায়াৰ কাৰণে এটো দিয়া থাকে ন কমাৰ্চিয়েল গাড়ী যেটো দিবই লাগে ওকে এটো এটা প্লাছ পইণ্ট আছে প্লাছ পইণ্ট আৰু এইখন গাড়ী ওয়ারেন্টি বুলি কলে কেনেকুৱা ওয়ারেন্টি চক আপুনি ওয়ারেন্টি 3 লাখ নহলে 3 বছৰ মানে 3 লাখ কিলোমিটাৰ লাগে কিলোমিটাৰ লাগে থাকিব নহলে 3 ইয়াৰ্ছ লাগে ওয়ারেন্টি 3 লাখ কিলোমিটাৰ ন আৰু ইয়াত যদি বিচাৰে কোনোবাই ধৰি লওক হেইটো লগাই ল'ব ফগ লেম্প লগাই ল'ব আৰু মই যদি সোমাই চাওঁ মানে বস্তুটো দৰ্জাকেইখন খুব ভাল একদম লাহেকৈ মাৰিলে দৰ্জাকেইখন পূৰা ধুনীয়াকৈ বন্ধ হৈ যায় ন দাদা একদম দৰ্জাকেইখন খুব ধুনীয়া ফিচাৰ্ছ আৰু ইয়াতে ফিচাৰ্ছ বুলি ক'লে এফালে এটা ফিচাৰ্ছ আছে যিটো ধৰি লওক পিছফালে ধৰি লওক কিবা বস্তু নিথাকিলে কিবা হৈছে নি চাব পাৰিব খুলিব পাৰিব এয়াৰো এক্সজষ্ট আৰু ড্ৰাইভাৰৰ কাৰণে খুব ধুনীয়াকৈ কাগজ পাতি ৰাখিবলৈ এইফালে জেগা দিছে প্লাছ পানী ৰাখি বটল ৰাখিবলৈ জেগা গোটেইখিনি মানে ইয়াতে ফিচাৰ্ছ আৰু এইটো ছিট কভাৰটো এইটো ছিট কভাৰ আহে ন পেলোড বেছি থকা গাড়ী কিন্তু এখনেই আছে দুইজন আগত আছিলে 1700 কেজি নিব পাৰিছিলে কিন্তু এখনত এতিয়া হৈ গ'ল 2000 কেজি সেইটো কিন্তু এটা ভাল লগা ফিচাৰ্ছ আৰু আপোনাৰ মাইলেজটো যিহেতু BS6 ফেজ 2 খুব ধুনীয়া এটা আপোনালোকে মাইলেজ পায় এই গাড়ীখনত যদি ভিডিঅ'টো চাই ভাল পালে ডেফিনেটলি এটা কমেণ্ট কৰি যাবলৈ নাপাহৰিব কেনেকুৱা পালে এই ভিডিঅ'টো যিহেতু এটা নতুন ছেগমেণ্টৰ ভিডিঅ' আৰু আপোনালোকলৈতো অশেষ ধন্যবাদ কাৰণ এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে এইটো চেনেলত পাইছে আৰু এই কামখিনিৰ জৰিয়তে মই যাতে অসমৰ কৃষক ৰাইজৰ বাবে বেলেগ বেলেগ ধৰণৰ বেলেগ বেলেগ জেগাত গৈ মই ভিডিঅ' বনাব পাৰোঁ এই ভিডিঅ'টোৰ পৰা মোৰ বহুতখিনি উপকৃত হ'ব আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে এটা কমেণ্ট কৰি যাবলৈ নাপাহৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিব যদি চেনেলটো আপোনালোকে নতুনকৈ চাই আছে তলত ছাবস্ক্ৰাইব বাটন আছে ছাবস্ক্ৰাইব কৰিব আৰু যদি ফেচবুকত চাইছে ওপৰত ফ'ল' বাটন আছে ফ'ল' কৰিব ভিডিঅ'টো এবাৰ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বন্ধুবৰ্গৰ মাজত ধন্যবাদ থেংক ইউ